নিজৰ ধৰ্ম সংস্কৃতি ভাষা সাহিত্য এই সকলোবিলাক সুৰক্ষা কৰাৰ কাৰণে সুৰক্ষিত হৈ থকাৰ মানে স্বাৰ্থতে আজি হিন্দু ৰাষ্ট্ৰৰ আমি দাবী উত্থাপন কৰিছোঁ আৰু আমি গম পাইছোঁ যোনেই গৈ গাড়ীত নবহক লাগিলে আমাক বহলেও আমি কালি এইখিনি সুৰক্ষিত কৰিব নোৱাৰোঁ যেতিয়ালৈকে এইখন সংবিধান থাকিব গতিকে এই সংবিধানখন আঁতৰ কৰি হ'লেও এখন হিন্দু ৰাষ্ট্ৰ ঘোষণা কৰি ইয়াৰে ভাষা সংস্কৃতি ধৰ্ম জীৱন সম্পদ সুৰক্ষিত কৰিব লাগিব খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ সেইটোৱে আমাৰ মূল উদ্দেশ্য গতিকে আমি ইয়াতে বিচাৰিম যে সংস্কৃত ভাষাক ৰাষ্ট্ৰভাষা কৰক হিন্দু ৰাষ্ট্ৰ হিচাপে ঘোষণা কৰক সংবিধান সলনি কৰি ভাৰতীয় সংস্কৃতিৰ আধাৰত নতুন সংবিধান ৰচনা কৰি গৃহীত কৰক চৰকাৰে এইবিলাক দাবী উত্থাপন হ'ব আমাৰ ফালৰ পৰা আৰু সমান্তৰালভাৱে আমি বন্দে মাতৰম ৰাষ্ট্ৰগীত হিচাপে আমি গাব বিচাৰোঁ জনগণ মনৰ ঠাই সেইখিনিয়ে আজি আমাৰ অভিৱৰ্তনৰ মূল এই অভিৱৰ্তনত আমাৰ প্ৰস্তাৱ আজি লোৱা হ'ব কিন্তু আমাৰ এইটো ঠিক যে আমি আজি এখন হয়তো সংগঠন কমিটি এখন গঠনো হ'ব আৰু সেই কমিটিখনে অতি শীঘ্ৰে সন্মানীয় ৰাষ্ট্ৰপতি মহোদয়া আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি মেমৰাণ্ডাম দিম আমি স্মাৰক পত্ৰৰ জৰিয়তে আমাৰ দাবীসমূহ আমি তেখেতসকলক জনাম ইয়াৰ পিছত আমাৰ পৰৱৰ্তী হিচাপত আমি দিল্লীত এখন সভা ৰখাৰ কথা চিন্তা কৰা হৈছে আমি সেইবোৰ আপোনালোক সংবাদ মাধ্যমক সময়ে সময়ে জনাম আমি অহা দুমাহৰ ভিতৰত দিল্লীত এখন সভা ৰাখিম ইণ্টেলেকচুৱেল মিট এখন হ'ব তাত চিন্তাবিদসকলক বুদ্ধিজীৱীসকলক আমি তাত ৰাখিম আজিতো আমাৰ 20 জনৰ ওপৰত সত্ৰাধিকাৰ আছে ধৰ্মগুৰু আছে আৰু চিন্তাবিদ আছে আমাৰ হিতেশ দেৱ শৰ্মা ডাঙৰীয়াহঁতৰ নিচিনা বুদ্ধিজীৱীসকলো আছে আৰু আমাৰ হাজোৰ মধ শ্ৰী শ্ৰী হয়গ্ৰীৱ মাধৱ মন্দিৰৰ দলৈ শিৱনাথ শৰ্মা প্ৰভু তেখেতসকলো আছে গতিকে ধৰ্মগুৰু একাংশ আৰু একাংশ চিন্তাবিদ বুদ্ধিজীৱী সমাজৰ সকলো ব্যক্তিক লৈ আমি আগবাঢ়াৰ প্ৰয়াস কৰিছোঁ নিজৰ ধৰ্ম সংস্কৃতি ভাষা সাহিত্য এই সকলোবিলাক সুৰক্ষা কৰাৰ কাৰণে সুৰক্ষিত হৈ থকাৰ মানে স্বাৰ্থতে আজি হিন্দু ৰাষ্ট্ৰৰ আমি দাবী উত্থাপন কৰিছোঁ আৰু আমি গম পাইছোঁ যোনেই গৈ গাড়ীত নবহক লাগিলে আমাক বহলেও আমি কালি এইখিনি সুৰক্ষিত কৰিব নোৱাৰোঁ যেতিয়ালৈকে এইখন সংবিধান থাকিব গতিকে এই সংবিধানখন আঁতৰ কৰি হ'লেও এইখন হিন্দু ৰাষ্ট্ৰ ঘোষণা কৰি ইয়াৰে ভাষা সংস্কৃতি ধৰ্ম জীৱন সম্পদ সুৰক্ষিত কৰিব লাগিব খিলঞ্জীয়া ভূমিপুত্ৰসকলৰ সেইটোৱে আমাৰ মূল উদ্দেশ্য গতিকে আমি ইয়াতে বিচাৰিম যে সংস্কৃত ভাষাক ৰাষ্ট্ৰভাষা কৰক হিন্দু ৰাষ্ট্ৰ হিচাপে ঘোষণা কৰক সংবিধান সলনি কৰি ভাৰতীয় সংস্কৃতিৰ আধাৰত নতুন সংবিধান ৰচনা কৰি গৃহীত কৰক চৰকাৰে এইবিলাক দাবী উত্থাপন হ'ব আমাৰ ফালৰ পৰা আৰু সমান্তৰালভাৱে আমি বন্দে মাতৰম ৰাষ্ট্ৰগীত হিচাপে আমি গাব বিচাৰোঁ জনগণ মনৰ ঠাই সেইখিনিয়ে আজি আমাৰ অভিৱৰ্তনৰ মূল এই অভিৱৰ্তনত আমাৰ প্ৰস্তাৱ আজি লোৱা হ'ব কিন্তু আমাৰ এইটো ঠিক যে আমি আজি এখন হয়তো সংগঠন কমিটি এখন গঠনো হ'ব আৰু সেই কমিটিখনে অতি শীঘ্ৰে সন্মানীয় ৰাষ্ট্ৰপতি মহোদয়া আৰু প্ৰধানমন্ত্ৰী ডাঙৰীয়াক আমি মেমৰাণ্ডাম দিম আমি স্মাৰক পত্ৰৰ জৰিয়তে আমাৰ দাবীসমূহ আমি তেখেতসকলক জনাম ইয়াৰ পিছত আমাৰ পৰৱৰ্তী হিচাপত আমি দিল্লীত এখন সভা ৰখাৰ কথা চিন্তা কৰা হৈছে আমি সেইবোৰ আপোনালোক সংবাদ মাধ্যমক সময়ে সময়ে জনাম আমি অহা দুমাহৰ ভিতৰত দিল্লীত এখন সভা ৰাখিম ইণ্টেলেকচুৱেল মিট এখন হ'ব তাত চিন্তাবিদসকলক বুদ্ধিজীৱীসকলক আমি তাত ৰাখিম আজিতো আমাৰ 20 জনৰ ওপৰত সত্ৰাধিকাৰ আছে ধৰ্মগুৰু আছে আৰু চিন্তাবিদ আছে আমাৰ হিতেশ দেৱ শৰ্মা ডাঙৰীয়াহঁতৰ নিচিনা বুদ্ধিজীৱীসকলো আছে আৰু আমাৰ হাজোৰ মধ শ্ৰী শ্ৰী হয়গ্ৰীৱ মাধৱ মন্দিৰৰ দলৈ শিৱনাথ শৰ্মা প্ৰভু তেখেতসকলো আছে গতিকে ধৰ্মগুৰু একাংশ আৰু একাংশ চিন্তাবিদ বুদ্ধিজীৱী সমাজৰ সকলো ব্যক্তিক লৈ আমি আগবাঢ়াৰ প্ৰয়াস কৰিছোঁ